জঘন্য ঘটনায় পুনৰবাৰ জোকাৰি গল তিনিচুকীয়াৰ বাগজানত। তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰৰ UPSৰ সমীপত লাগিল ভুৱা দুৱা। পুখুৰীত মাছ মাৰিবলৈ গৈ স্থানীয় এজন ব্যক্তিয়ে দেখা পালে এগৰাকী মহিলাৰ মৃতদেহ। সম্পূৰ্ণ বিধ্বস্ত অৱস্থাত আছিল মৃতদেহটো। ওচৰতে পৰি আছিল এটা অন্তৰ্বাস। দেখাৰ লগে লগে ৰাইজৰ সন্দেহ, ধৰ্ষণ কৰি হত্যা কৰা হ'ল মহিলাগৰাকীক। চোৰেঙৰ হেৰি পত্নী তেখেতৰ এই বাগানৰ মাজেদি অহা যোৱা কৰি থাকোঁতে কালি হঠাতে ৰেপ কৰি হত্যা কৰি তেখেতক মানে হেৰি পানীত পেলাই দিয়া হৈছে। দোষীক কৰায়ত্ব কৰিব উচিত শাস্তি প্ৰদান কৰে যেন। মহিলাগৰাকীৰ মৃতদেহ দেখাৰ লগে লগে চিনাক্ত কৰি খবৰ দিয়া হ'ল পৰিয়ালৰ লোকক। পৰিয়ালৰ লোকে মহিলাগৰাকী নিশাৰ পৰা নিখোজ হৈ থকাৰ কথাও গম পোৱা নাছিল। স্থানীয় লোকে খবৰ দিয়াৰ পিছতহে পৰিয়ালটোত লাগে হাহাকাৰ। কালি মোক কাজিয়া চাজিয়া একো হোৱা নাই। ই মোক গধূলিও গৈছিলোঁ, তেতিয়া বুঢ়ীটো ক'লে মোক যে পঠিয়াই দিবি তোৰ মানুহজনীক, মই ঘৰলৈ গৈছোঁ বুলি ক'লে। মই পঠিয়াই দিলোঁ, সদায় অহা যোৱা কৰে তো মই কি জানো যে এনেকুৱা হ'ব বুলি। কোনে সংঘটিত কৰিলে এই জঘন্য ঘটনা? ইতিমধ্যে ঘটনাস্থলীত বাগজান আৰু গুইজান আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। ওচৰে পাজৰে অনুসন্ধান চলাই দুষ্কৃতিকাৰীয়ে ব্যৱহাৰ কৰা সামগ্ৰী আৰু কাপোৰো লাভ কৰিছে আৰক্ষীয়ে। ইফালে এই ঘটনাৰ ন্যায় বিচাৰি ধৰ্ষণকাৰী হত্যাকাৰীক কৰায়ত্ব কৰি কঠোৰ শাস্তিৰ দাবী তুলিছে স্থানীয় ৰাইজে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জঘন্য ঘটনায় পুনৰবাৰ জোকাৰি গল তিনিচুকীয়াৰ বাগজানত। তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰৰ UPSৰ সমীপত লাগিল ভুৱা দুৱা। পুখুৰীত মাছ মাৰিবলৈ গৈ স্থানীয় এজন ব্যক্তিয়ে দেখা পালে এগৰাকী মহিলাৰ মৃতদেহ। সম্পূৰ্ণ বিধ্বস্ত অৱস্থাত আছিল মৃতদেহটো। ওচৰতে পৰি আছিল এটা অন্তৰ্বাস। দেখাৰ লগে লগে ৰাইজৰ সন্দেহ, ধৰ্ষণ কৰি হত্যা কৰা হ'ল মহিলাগৰাকীক। চোৰেঙৰ হেৰি পত্নী তেখেতৰ এই বাগানৰ মাজেদি অহা যোৱা কৰি থাকোঁতে কালি হঠাতে ৰেপ কৰি হত্যা কৰি তেখেতক মানে হেৰি পানীত পেলাই দিয়া হৈছে। দোষীক কৰায়ত্ব কৰিব উচিত শাস্তি প্ৰদান কৰে যেন। মহিলাগৰাকীৰ মৃতদেহ দেখাৰ লগে লগে চিনাক্ত কৰি খবৰ দিয়া হ'ল পৰিয়ালৰ লোকক। পৰিয়ালৰ লোকে মহিলাগৰাকী নিশাৰ পৰা নিখোজ হৈ থকাৰ কথাও গম পোৱা নাছিল। স্থানীয় লোকে খবৰ দিয়াৰ পিছতহে পৰিয়ালটোত লাগে হাহাকাৰ। কালি মোক কাজিয়া চাজিয়া একো হোৱা নাই। ই মোক গধূলিও গৈছিলোঁ, তেতিয়া বুঢ়ীটো ক'লে মোক যে পঠিয়াই দিবি তোৰ মানুহজনীক, মই ঘৰলৈ গৈছোঁ বুলি ক'লে। মই পঠিয়াই দিলোঁ, সদায় অহা যোৱা কৰে তো মই কি জানো যে এনেকুৱা হ'ব বুলি। কোনে সংঘটিত কৰিলে এই জঘন্য ঘটনা? ইতিমধ্যে ঘটনাস্থলীত বাগজান আৰু গুইজান আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। ওচৰে পাজৰে অনুসন্ধান চলাই দুষ্কৃতিকাৰীয়ে ব্যৱহাৰ কৰা সামগ্ৰী আৰু কাপোৰো লাভ কৰিছে আৰক্ষীয়ে। ইফালে এই ঘটনাৰ ন্যায় বিচাৰি ধৰ্ষণকাৰী হত্যাকাৰীক কৰায়ত্ব কৰি কঠোৰ শাস্তিৰ দাবী তুলিছে স্থানীয় ৰাইজে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।